এইবাৰ অসম গণ পৰিষদ যোগদানৰ বাবে মন মেলিছে এজন প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীয়ে। বিজেপিলৈ নহয় সুত এইবাৰ অগপলৈ আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্যত চলিছে দল বাগৰাৰ ৰাজনীতি। নমস্কাৰ, স্বাগতম জনাইছো গুড মৰ্ণিং ১৮ৰ আৰম্ভণিতে। আমি এই খবৰ লৈ আহিছো আৰু এইবাৰ অসম গণ পৰিষদত যোগদানৰ বাবে মন মেলিছে প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰী সিদ্দেক আহমেদে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই সুসংকেত পালে অগপত যোগদান কৰিব সিদ্দেকে। 2022ৰ ৰাজ্যসভা নিৰ্বাচনৰ সময়ছোৱাত কংগ্ৰেছৰ পৰা নিলম্বিত হৈছিল দক্ষিণ কৰিমগঞ্জৰ বিধায়ক সিদ্দেক আহমেদ। 2022ৰ ৰাজ্যসভা নিৰ্বাচনৰ ভোটদানৰ সময়ছোৱাত বেলট পেপাৰৰ সংখ্যাত এক লিখাৰ পৰিৱৰ্তে আখৰেৰে এক লিখিছিল সিদ্দেক আহমেদে, যাৰ ফলত দলীয় অনুশাসন ভংগৰ অভিযোগত নিলম্বন কৰা হৈছিল কংগ্ৰেছ বিধায়কজনক। উল্লেখযোগ্য যে তৰুণ গগৈৰ চৰকাৰৰ দিনত উদ্যোগ আৰু সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিল দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ চাৰিবাৰৰ বিধায়ক সিদ্দেক আহমেদ। তাৰপিছত পৰ্যায়ক্ৰমে ৰাজ্যসভা নিৰ্বাচনৰ সময়ছোৱাত তেওঁ নিলম্বিত হ'ল কংগ্ৰেছৰ পৰা আৰু এতিয়া খবৰ যে তেওঁ যুঁজা চলাইছে তেওঁ অসম গণ পৰিষদত, তেওঁ অগপত তেওঁ যোগদান কৰিব। লোকসভা নিৰ্বাচনৰ ঠিক প্ৰাক্ষণত ৰাজ্যত এক প্ৰকাৰ দল বাগৰা ৰাজনীতি এতিয়া তুংগ, নিৰ্বাচনো সন্মুখত আৰু এক প্ৰকাৰ এই দল বাগৰা ৰাজনীতিও যেন এফালে তুংগত উঠিছে। এইবাৰ অসম গণ পৰিষদত যোগদানৰ বাবে মন মেলিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী সিদ্দেক আহমেদে। অসম গণ পৰিষদৰ সৈতে ইতিমধ্যে কথা বাৰ্তাও হৈছে আৰু যোগদানৰ বাবে মন মেলিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী সিদ্দেক আহমেদে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেউজ সংকেতলৈহে যেন এতিয়া অপেক্ষা। সেউজ সংকেত আহিলে অগপত যোগদান কৰিব সিদ্দেকে। 2022ৰ ৰাজ্যসভা নিৰ্বাচনৰ সময়ছোৱাত কংগ্ৰেছৰ পৰা নিলম্বিত হৈছিলে দক্ষিণ কৰিমগঞ্জৰ বিধায়ক সিদ্দেক আহমেদ আৰু 2022ৰ সেই ৰাজ্যসভা নিৰ্বাচনৰ সময়ছোৱাত যেতিয়া ভোটদান হৈছিল, ভোটদানৰ সময়ত বেলট পেপাৰৰ সংখ্যাত এক লিখাৰ পৰিৱৰ্তে আখৰেৰে এক লিখিছিল সিদ্দেক আহমেদে, আৰু যাৰ ফলত দলীয় অনুশাসন ভংগৰ অভিযোগত নিলম্বন কৰা হৈছিলে কংগ্ৰেছী বিধায়কজনক। কথাটো হয় মানে মই যিহেতু কংগ্ৰেছৰ পৰা মই ছাছপেণ্ড হৈ আছোঁ, গতিকে মই য'ত ত'ত যাব পাৰোঁ, কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়াই গ্ৰীণ ছিগনেল দিব তেতিয়াই মই যাম। মানে কোনটো দলত? AGPতে যাম। তো যেতিয়া মানে তেওঁৰ গ্ৰীণ ছিগনেল পাম তেতিয়াহে যাম। কেনেকৈ ভাবিছে আপুনি যে অসম গণ পৰিষদ দলৰ পৰা আপুনি দক্ষিণ কৰিমগঞ্জত আকৌ জিকি আহিব পাৰিব? মইতো 100% জিকিম, কাৰণ দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ ৰাইজে মোক মানে একদম 2001ৰ পৰা জিকাই লৈ আহিছে। যেতিয়া মই হাৰিছোঁ অলপ ভোটত হাৰিছোঁ, আৰু এতিয়া যিটো সমষ্টি যিটো বহুত ডাঙৰ হৈছে, ওচৰৰ যিখিনি এৰিয়া মোৰ সমষ্টিত সোমাইছে, গতিকে গোটেইখিনি এৰিয়া মোৰ লগত খুব ভাল ৰিলেশ্যন আছে, আৰু মই আশাবাদী যে মোক ৰাইজে বিশ্বাস কৰে আৰু মই ৰাইজৰ হৈ কাম কৰি আছোঁ আৰু ৰাইজে মোক ছাপৰ্ট কৰিব। চাওক, এতিয়া কৰিমগঞ্জৰ ছিটটো ফাৰ্ষ্ট টাইম এই কিছুদিন আগত কংগ্ৰেছৰ ভাল আছিলে, কিন্তু আজি কংগ্ৰেছৰ পজিশ্যন ভাল নহয়, গতিকে এই ছিটটো এতিয়া এইবাৰ মানে NDAৰ লগত থাকিব। আৰিয়া সিদ্দেক আহমেদৰ এক্সক্লুচিভ সাক্ষাৎকাৰ, এই কথাখিনি তেওঁ স্পষ্টকৈ কৈছে যে এতিয়া তেওঁ অপেক্ষা কেৱল কৰিছে মুখ্যমন্ত্ৰী সেউজ সংকেতলৈ, আৰু ইয়াৰ পিছতে কথা বতৰা তেওঁ ইতিমধ্যে হৈয়ে গৈছে, তেওঁ সাজু হৈ আছে। কংগ্ৰেছৰ আজিৰ তাৰিখত কি অৱস্থা সেই বিষয়ে কিছু কথা ক'লে News18ত সিদ্দেক আহমেদৰ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীজনৰ এক্সক্লুচিভ এক সাক্ষাৎকাৰ। তলি ফুটা নাৱৰ দৰে হৈছে কংগ্ৰেছৰ অৱস্থা, ইজনৰ পিছত সিজনকৈ নেতা বিধায়ক সৰকি গৈছে কংগ্ৰেছ দলৰ পৰা। নাৱৰ ফুটা বন্ধ কৰিবলৈ চেষ্টা কৰিও নিষ্ফল ভূপেন বাহিনী। শীঘ্ৰে অগপত যোগ দিব দুই কংগ্ৰেছ বিধায়কে। অগপলৈ আব্দুল ৰচিম মণ্ডল যোৱাৰ এটা খবৰো যথেষ্ট চৰ্চাত আছে। সিদ্দেক আহমেদৰ ভাষ্য ইতিমধ্যে আমাৰ দৰ্শকে শুনিলে। অগপলৈ হয়তো আব্দুল ৰচিদ মণ্ডলেও মন মেলিছে। আব্দুল ৰচিদ মণ্ডলে আজি দুদিনমান পূৰ্বে তেওঁ মুকলিকৈ তেওঁ অসম গণ পৰিষদক তেওঁ এক প্ৰকাৰ ভূয়সী প্ৰশংসাও কৰিছিলে, আৰু তাৰ পৰাই যেন চৰ্চা এইধৰণে আৰম্ভ হৈছিল, বুবু বাবা এয়াই আৰম্ভ হৈছিলে যে তেওঁ অগপলৈ যাবলৈ নিজৰ বাট ইতিমধ্যে মুকলি কৰিছে। পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰচিদ মণ্ডল আৰু তেওঁ সৰ্বসুস্থ হৈছিলে ৰকিবুল হুছেইনৰ ধুবুৰীত লোকসভা নিৰ্বাচনৰ যদি দলে প্ৰাৰ্থিত্ব দিয়ে। এই গোটেই বিষয়টোক ৰকিবুল হুছেইনৰ নাম ধুবুৰীত চৰ্চাত থকাৰ পৰাই পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰচিদ মণ্ডল তেওঁ অসন্তুষ্ট হৈ আছিলে আৰু অসন্তুষ্টি মুকলিমূৰীয়াকৈ তেওঁ ব্যক্ত কৰিছিলে। অগপক
সমর্থন করে অসম গণ পরিষদক প্রশংসা করে এই ধরনের কিছু মন্তব্য করেছিল। আর দক্ষিণ করিমগঞ্জ সমষ্টির বিধায়ক সিদ্দিক আহমেদ সিদ্দিক আহমেদে ইতিমধ্যে অগপত যোগদানের এক প্রকার সাজু হয়েছে। মন্তব্য অগপ নেতা রমেন্দ্র নারায়ণ কলিতার যে কি ধরনে এতিয়া আব্দুর রশিদ মন্ডল আর সিদ্দিক আহমেদ দুয়োগী সাজু হয়েছে অসম গণ পরিষদত যোগদানের। সিদ্দিক আহমেদ আর রশিদ মন্ডলের কথা আপনি ইতিমধ্যে অবগত করেছে সংবাদ মাধ্যমে, আলোচনা চলি আছে, আলোচনা চলি আছে, সোনকালে একটা সিদ্ধান্ত মানে গ্রহণ করা। কোনে আলোচনা কৰিছে, কোনে আলোচনা কৰিছে? আব্দুল বসির মন্ডল আর সিদ্দিক আহমেদ দুইজনে ছিগা নাই, কিন্তু হব সোনকালে হব, অলমোস্ট ফাইনাল, অলমোস্ট ফাইনাল। এই দুজনে নে আৰু আছে? আৰু আহিব, সময়ত কম। সিদ্দিক আহমেদ ডাঙরিয়াতো আগতে গৈ আছে, দলের পর সাসপেন্ড করে থাকা আছে, আর রশিদ মন্ডলের কথা তো রশিদ মন্ডল আজিলেকে এটা মুহূর্তলৈকে তো আমার লগত আছে, মানে তেওঁলোকে কিছুমান এনেকুৱা কিছুমান কথা কয় যে রাইজে এইবিলাক কথা শুনি মানে রাইজের মাজে একটা অবিশ্বাসের ভাব জাগ্রত হয়, রাইজে যে ভয় করে যে সব এমএলএ গৈ আছে আমিও যাও, তেনেকুৱা একটা ভাব সৃষ্টি করার কারণে এইবিলাক করে আছে, এইবিলাক একটা রাজনৈতিক ষড়যন্ত্র বেলেগ মনে হয় নাই নাই, এইবিলাক কেনেকৈ হ'ব, এইটো এইটোতো অবাস্তব, মোৰ লগত আলোচনা কথাটো অবাস্তব, সেইটো হ'ব নোৱাৰে। গৌরব গগৈক বাদ দিয়ে সকলো কংগ্রেসই এরব কংগ্রেস দল। শেরমান আলী আহমেদে করেছে আন এক তাৎপর্যপূর্ণ মন্তব্য যে গৌরব গগৈক বাদ দি যেহেতু কংগ্রেসের যে মানুষ ওলাই যাওয়া যে ধারা সেয়া অব্যাহত আছে, এইবার শেরমান আলী আহমেদের এই মন্তব্য যে গৌরব গগৈক বাদ দিয়ে সকলো কংগ্রেসিয়ে দল এরব। আমি স্বামী কৈছে সিদ্দিক আহমেদ আর আব্দুর রশিদ মন্ডল, কংগ্রেসের গৌরব গগৈর বাদে সকলেও যাব, বিজেপি আর এজিপি এটিও মানে কলো একসেপ্ট গৌরব গগৈ, এভরিবডি উইল গো টু দ্য জার্নিয়ার অর লেটার। আৰু এই মুহূর্তে আমি জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনের সঙ্গে সংযুক্ত হয়েছো। পুনে পরে বিপুল বর্মন, এই গোটেই রাজনৈতিক যে পথ পরিবর্তন বা দল বগরা রাজনীতি বলিয়ে কক, মুঠর পর লোকসভা নির্বাচনের দিন যিমানেই চমু চাপিছে এই ছবিবর আসলে স্পষ্ট হয়ে গৈ আছে। আর এবার অগপ গমনের বাট মুক্তি করেছে দুগারী কয় কংগ্রেসী বিধায়ক, এই খবর এটা তুঙ্গত, রমেন কলিতা ইতিমধ্যে কিছু এই সন্দর্ভত স্পষ্ট করে দিছে সাংবাদিকর আগত। গীতাশ্রী চাওক, মই বিশেষকৈ সিদ্দিক আহমেদৰ কথাটো ক'ব বিচাৰিছোঁ, কাৰণ কিয় তেখেতৰ মই এক্সক্লুচিভ ইণ্টাৰভিউ লৈছিলোঁ, আমিয়ে মাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে তেখেতৰ ইণ্টাৰভিউ পাইছিলোঁ, আৰু তেখেতে এই মুহূৰ্তত আমাক ইণ্টাৰভিউ দিয়াৰ পিছত তেখেতে চেন্নাই অভিমুখে ৰাওনা হৈছে, কাৰণ তেখেতৰ এটা চিকিৎসা চলি আছে, তেখেত দুৰাৰোগ্য ৰোগতো সমান্তৰালকৈ আক্ৰান্ত হৈ আছে, গতিকে তথাপিও তেখেতে গা ভাল পাইছে বাৰু। কিন্তু যদি এতিয়া তেখেতে অগপত যাব বুলি কৈছে, আমাৰ আগত কৈছে যে মুখ্যমন্ত্ৰীয়ে যদি মোক গ্ৰীণ ছিগনেল দিয়ে তেনেহ'লে মই অসম গণ পৰিষদ দললৈ যাম। এতিয়া আটাইতকৈ ডাঙৰ কুৱেশ্যন মাৰ্কটো হ'ল যে অসম গণ পৰিষদ দলৰ অভিভাৱক মুখ্যমন্ত্ৰী নেকি, নে সিদ্দিক আহমেদৰ অভিভাৱক অসমৰ মুখ্যমন্ত্ৰী? গতিকে যিটো ইণ্টাৰভিউ তেওঁ আমাক দিলে, তেওঁ জিভা পিছলিয়ে হওক বা যেনেধৰণে হওক বা কওঁ বুলিয়ে কৈছে নেকি, এইটো তেওঁ জানিব। কিন্তু তেওঁ এনেকুৱা এগৰাকী ৰাজনৈতিক নেতা যে দক্ষিণ কৰিমগঞ্জ সমষ্টিটোৰ পৰা চাৰিবাৰকৈ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলে, 2001 চনৰ পৰা 2006 চনতো নিৰ্বাচিত হৈছিলে, 2011 চনত খালি 16 হাৰিছিলে, 21 আকৌ জিকিছে, গতিকে চাৰিবাৰ জিকা, আৰু লগতে তৰুণ গগৈ মন্ত্ৰী হ'ব, সমবায় মন্ত্ৰী, উদ্যোগ মন্ত্ৰী আৰু সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে, গতিকে এতিয়া নিলম্বিত হোৱাৰ পিছত তেওঁ অসম গণ পৰিষদ দলত যাম বুলি কৈছে। কিন্তু এটা কথা গীতাশ্ৰী, তেওঁ যাম বুলি ক'লে আজি যাব নোৱাৰিব বা অহাকালি যাব নোৱাৰিব, তেওঁ যেতিয়া বিধানসভা নিৰ্বাচন আহিব 26-ত, তাৰ আগে আগে 2025 চনৰ ডিচেম্বৰমানত যাব লাগিব, কাৰণ আজি যদি যায় তেতিয়া তেওঁ বাই ইলেকশ্যনৰ সন্মুখীন হ'ব লাগিব, আৰু অসম গণ পৰিষদ দলৰ পৰা দক্ষিণ কৰিমগঞ্জত কিন্তু আজিয়েই নিৰ্বাচন খেলি জয় হৈ অহাৰ কিন্তু সম্ভাৱনা যথেষ্ট ক্ষীণ, কাৰণ কিয় বৰাক উপত্যকাত হাতীৰ চিম্বলটো ৰাইজে ইমান বেছিকৈ চিনি নাপায়, গতিকে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত এতিয়া বালিৰ মথাউৰিৰ নিচিনা হৈছে কংগ্ৰেছ, যে এফালে যদি মথাউৰি বান্ধে আন এফালে ভাঙি যায়, গতিকে এতিয়া যিধৰণে শশী দাস যোৱাৰ পিছত বা সিদ্দিক আহমেদ নিলম্বিত হৈ আছিলে বা শেৰমান নিলম্বিত হৈ আছিলে, তাৰপিছত বসন্ত দাস গ'ল, কমলক্ষ গ'ল, বা এতিয়া আৰু দুই এজন যাব বুলি কৈছে, এতিয়া যেনেধৰণে পশ্চিম গোৱালপাৰা সমষ্টিৰ আব্দুল ৰশিদ মণ্ডলৰ কথা ওলাই আছে,
কিন্তু যদি মণ্ডল যেটা অগপত যায় বা তেওঁ এই যে শশী থিয়রিত যদি যায় যে মোৰ শরীরটো অসম গণ পরিষদত বা মোৰ মনটো কংগ্রেসত এই ধরনের যে রাজনীতি যদি করে তেতিয়া কবলগিয়া নাই, কিন্তু ডাইরেক্টলি তেওঁলোকে অসম গণ পরিষদ দলত যোগদান করব নোৱাৰে, কারণ তাতে আপনার এন্টি ডিফেকশন লটো আহিব, কারণ ইয়াত 2/3 যাব লাগিব, অকলে যাও বলে যাব নোৱাৰে, কারণ কংগ্রেসের যদি আজি যদি 23 MLA আছে তেতিয়াহলে তারপরা আপনার তেওঁলোকে 2 বা 1 যাব নোৱাৰিব, গেলে 7 যাব লাগিব, গতি কিন্তু তথাপিও কংগ্রেস দলটো যে ধরনের বিরোধী প্রধান বিরোধী দল অসমৰ, তথাপিও মই কৈছো যে বালির মথাউরির নিচিনা হয়েছে, এঠাইত যদি বান্ধটো বা দিয়ে আর এঠাইত ভাঙি যায়, গতি লোকসভা নির্বাচনের প্রাক মুহূর্তত দলের এই গড়াখহনীয়া রোধের কারণে কি ধরনের প্রচেষ্টা চলায় এই কিন্তু লক্ষণীয় হব। কিন্তু বিপুল বর্মন, এই যে দল বাগড়াই গোটেই ছবিবর আমি যে দেখা পাই আছো এই কেটা দিনত যে এই ছবিবর খুব স্পষ্ট হয়ে আছে, করবাত বিজেপিলৈ বাদ নগয় অর্থাৎ বিজেপিলৈ পুনপটিয়াকৈ নগয় বিজেপির মিত্র দল অসম গণ পরিষদলৈ যোৱাৰ এই ধরনের একটা ধারার কথাও একাংশের ক্ষেত্র কব পারি নাকি? এই ধরনের কথা বতরা রাজনৈতিক ক্ষেত্রখনও কিন্তু চর্চা হয়ে থাকে যে বিজেপিত পুনপটিয়াকৈ যোগদান করা নাই, কিন্তু সহযোগী দলটো বা মিত্র দলটো যোগদান করবলে গেছে। অকল মই মানে হয় আপনি ঠিকই কৈছে শাসনাধিষ্ঠ দলত যাব বিচাৰে বা মুখ্যমন্ত্রীর ওচৰতে থাকিব বিচাৰে, কিন্তু এইটো কৰিবলৈ গলে এটা মাইনরিটি এজন MLA আপনার পদুম ফুলের সিনত জিকি আহিব নোৱাৰে, গতি সেইকাৰণে আশ্রয় লব বিচাৰিছে আঞ্চলিক দল অসম গণ পৰিষদত। কিন্তু এটা কথা আমি সংবাদ মাধ্যমে আমি সমানভাবে দেখাব লাগিব বাতৰিবিলাক, এটা কথা যে যিধরণে কংগ্রেসত গড়াখহনীয়া হৈ বিজেপি বা অসম গণ পৰিষদলৈ ঢাপলি মেলিছে ঠিক সমান্তৰালকৈ কিন্তু 5 নেতা কিন্তু কিন্তু কংগ্রেসলৈ আহিছে। যোৱা আপোনাৰ সর্বানন্দ সোণোৱাল মন্ত্রীসভাৰ যিগৰাকী খনি বিভাগৰ মন্ত্রী আছিলে বা পার্বত্য উন্নয়ন দপ্তৰৰ মন্ত্রী আছিলে আপোনাৰ সুমৰংহাং, তেওঁ কিন্তু বিজেপিৰ পৰা কংগ্রেসত যোগদান কৰি প্ৰাৰ্থী হৈছিলে ডিফুৰ, বা মীৰা বৰঠাকুৰৰ কথা সকলোৱে জানে, বা ঠিক আৰ পি শৰ্মাৰ কথা জানে, আৰু প্ৰবীণ বৰসৌ সিদিনা BPF দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে, উদয়শংকৰ হাজৰিকাও যোগদান কৰিছে। আপোনাৰ উদয়শংকৰ হাজৰিকা লক্ষীমপুৰ লোকসভা সমষ্টিৰ 2 প্ৰাৰ্থী আছিল, অকল প্ৰাৰ্থীয়ে নহয় প্ৰায় 1.5 লাখতকৈ অধিক ভোট পাইছিলে। গতিকে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এটা দলে আনটো দলৰ পৰা এটা দলৰ পৰা আনটো দললৈ এই ধৰণৰ যি ৰাজনীতি, এই ৰাজনীতিয়ে তুংগত উঠিছে, আৰু কেইদিনমান এনেধৰণৰ ৰাজনীতি দেখা পোৱা যাব, কাৰণ আৰু কেইটামান দিন এই ধৰণৰ ছবিবোৰ দেখা পাই থাকিব, কিয়নো নিৰ্বাচন যিমানেই চমু চাপিছে এই ধৰণৰ দৃশ্যবোৰ স্পষ্ট হৈ গৈ আছে। বিপুল বৰ্মন, এই মুহূৰ্তত বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ, আমি পৰৱৰ্তী সময়ত অধিক জানিম আপোনাৰ পৰা। কিন্তু এই দল বাগৰাক লৈ এক প্ৰকাৰ ৰাজ্যৰ ৰাজনীতি কিন্তু গৰম হৈ আছে। ৰমেন্দ্ৰ নাৰায়ণ কলিতা অগপৰ জ্যেষ্ঠ নেতাগৰাকীয়ে মুকলিকৈ দাবী কৰিছে যে পশ্চিম গোৱালপাৰাৰ কংগ্ৰেছী বিধায়কগৰাকীৰ লগতে ছিদ্দিক আহমেদ অগপলৈ আহিব, আৰু ছিদ্দিক আহমেদ এক্সক্লুচিভ এটা সাক্ষাৎকাৰত আমাক কৈছে যে তেওঁ মুখ্যমন্ত্রীর সেউজ সংকেতলৈ তেওঁ রয়ে আছে, তাৰপিছত তেওঁ ইতিমধ্যে যুঁজা অর্থাৎ হৈ গৈছে বা গোটেইখিনি অংক মিলিছে, এতিয়া আহিব তেওঁ অসম গণ পৰিষদলৈ। আর এই যে দল বাগড়ার রাজনীতি, অগপ গমনক লৈ মুখ খুলিছে কংগ্রেসী বিধায়ক আব্দুর রশিদ মণ্ডলে, তেওঁৰ নামটোৱে চর্চাত আছে যে আব্দুর রশিদ মণ্ডল অসম গণ পৰিষদলৈ আহিব, অসম গণ পৰিষদক তেওঁ কিছু সমৰ্থনো বা তেওঁ প্ৰশংসাও কৰিছিলে আজি দুদিন পূৰ্বে এই প্ৰাৰ্থিত্ব কেন্দ্ৰে কথা বতৰাবিলাকক লৈ, আৰু এই মুখ খুলিছে যেতিয়া কংগ্ৰেছ বিধায়ক আব্দুর রশিদ মণ্ডলে, কেতিয়াও কংগ্ৰেছ ত্যাগ কৰাৰ কথা ভবা নাই বুলি মন্তব্য কৰিছে তেওঁ। এতিয়া ৰবেন্দ্ৰ নাৰায়ণ কলিতাই এটা দাবী কৰিছে, কিন্তু তাৰ সমান্তৰালকৈ কেতিয়াও কংগ্ৰেছ ত্যাগ কৰাৰ কথা ভবা নাই বুলি মন্তব্য কৰিছে আব্দুর রশিদ মণ্ডলে। অৱশ্যে ইয়াৰ পূৰ্বে আমি বহুবাৰ তেনেকুৱা দেখিছোঁ যে কংগ্ৰেছী বিধায়কে কৈছে কংগ্ৰেছ ত্যাগ কৰাৰ কথা কোনো তেনেকুৱা নাই, কিন্তু পিছ মুহূৰ্তত তেওঁলোকে দল ত্যাগ কৰিছে। এইবাৰ কি হয় সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব, কিন্তু স্পষ্ট কৰিছে এই মুহূৰ্তত সাংবাদিকৰ আগত যে পশ্চিম গোৱালপাৰা বিধায়কগৰাকীয়ে আব্দুর রশিদ মণ্ডলে যে তেওঁৰ কংগ্ৰেছ দল ত্যাগ কৰাৰ কোনো ধৰণৰ তেনেকুৱা কথা তেওঁ ভবা নাই। কথাই অহা নাই, কংগ্ৰেছ দলৰ প্ৰত্যেকজন নেতা কৰ্মী নিজ নিজ ঠাইত সকলে সন্তুষ্ট হৈ আছে, কিছুমান দলীয় কথা বতৰা নথকা নহয়। এটা পৰিয়ালতো যেতিয়া ল'ৰা ছোৱালী মা দেউতা থাকে সবরে কিছুমান কথা থাকে, যেটো কথা নাকি বেলেগত কব নোৱাৰে, পৰিয়ালৰ মাজত আলোচনা হ'ব পাৰে। আমাৰ দলৰ মাজত এটা ইমান ডাঙৰ আটাইতকৈ পুৰণা ৰাজনৈতিক দল, গতিকে নিশ্চিতভাৱে কাৰোবাৰ কিবা কথা থাকিলেও সেইটো কথা ধৰক মেডিয়াৰ বন্ধুসকলৰ লগত সেইটো শ্বেয়াৰ কৰিব নোৱাৰি বা অসমৰ ৰাইজক তেনেকৈ ক'ব নোৱাৰি। এইটো দলীয় কথা, দলৰ মাজতে আলোচনা হয়, দলৰ মাজতে এইবিলাক মীমাংসা হৈ যায়। মই এইটো ক'ম যে মোক আপোনালোকে কিয় টাৰ্গেট কৰি লৈছে, যে মানুহৰ নাপালে নেকি? ইমান বিধায়ক আছে যে এই যে লঘুধুবুৰী লোকসভা নিৰ্বাচনলৈ হয়তো প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত বহুতে মোক বেলেগ বেলেগ যেন ভাবি ল'লে নেকি? মই নিজেও তাতে প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিলোঁ, এনেকৈ টিকট পোৱা নোপোৱালে সেইটো কোনো কথা নাই, হাইকমাণ্ডে যাক দিব তাকি, মই তেনেকৈ নাভাবোঁ, তেনেকৈ নাভাবোঁ। প্ৰত্যেক দলতে হওক, প্ৰত্যেক নিৰ্বাচনৰ সময়ত এটা এটা সমষ্টিত, সি বিধানসভাই হওক, লোকসভাই হওক, পঞ্চায়ত হওক,
বহুত কেইজন টিকট বিচাৰে, আলটিমেটলি এজনকে দিব দিব হাইকমাণ্ডে, আৰু দলৰ প্ৰতি দলে যাকে দিয়া সৰ্বশেষত সকলে তাকে মানি লৈ তেওঁৰ হৈ ইলেকশ্যন কেম্পেইনত নামি পৰে। মনত টিকট নোপোৱাজনে মনত অলপ দুখ পায়, এইটোতো নেচাৰেল, কিন্তু এই দুখটো তেওঁলোকে বেছি সময় ধৰি নাৰাখে। শুনাই নাই ৰমেন্দ্ৰ নাৰায়ণ কলিতা, তেখেতে এজন জ্যেষ্ঠ ৰাজনীতিক, 85ত প্ৰথম তেখেতে নিৰ্বাচিত হয়, মন্ত্ৰীও হয়, গতিকে তেখেতৰ অভিজ্ঞতাৰে কিবা কৌশল হ'বও পাৰে, তেখেতৰ কিবা কৌশল হ'বও পাৰে মই নাজানো, তেখেতৰ কিবা কৌশল হ'ব পাৰে বিৰোধী পক্ষৰ প্ৰতি।